নমস্কার ই নিউজ এডিৰ প্ৰতিজন দৰ্শকলৈ মই শুভেচ্ছা জ্ঞাপন কৰিছো মই আজিজুর রহমান চৌধুরী আজি মই উপস্থিত আছো দক্ষিণ কামৰূপৰ গৰেমাৰিত আপোনালোকে জানে যে বিধায়ক সিরাজউদ্দিনে অসমীয়া ভাষাক চূড়ান্তভাৱে অপমান কৰিছে আৰু তাকে কেন্দ্ৰ কৰি ৰাজ্যত বিদ্ৰোহ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ৰাজ্যৰ বিভিন্ন দল সংগঠনে অসমীয়া ভাষাক চূড়ান্ত অপমান কৰা সন্দৰ্ভত ইতিমধ্যে বিভিন্নজনে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আৰু বিভিন্নজনে প্ৰতিক্ৰিয়া ব্যক্ত কৰাৰ সমান্তৰালভাৱে দক্ষিণ কামৰূপৰ গৰেমাৰিতো দেখিবলৈ পোৱা গৈছে যে অসমীয়া ভাষাক বিৰূপ অপমান কৰাৰ পিছত বিৰূপ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে আৰু এই বিৰূপ প্ৰতিক্ৰিয়া সন্দৰ্ভত আজি আমি প্ৰতিক্ৰিয়া ল'বলৈ উপস্থিত আছো দক্ষিণ কামৰূপৰ গৰেমাৰিত আৰু গৰেমাৰিত আমি দেখিবলৈ পাইছোঁ যে ইয়াতে থকা বিভিন্ন দল সংগঠনে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আজি আমি প্ৰতিক্ৰিয়া ল'বলৈ আমাৰ মাজত উপস্থিত আছে অসম সাহিত্যসভাৰ স্থায়ী সদস্য কৈলাশ কলিতা আমি তেখেতৰ ওচৰত পনে পনে যাবলৈ বিচাৰিছোঁ দাদা আপুনি কি ক'ব যে বিধায়ক সিরাজউদ্দিনে অসমীয়া ভাষাক চূড়ান্তভাৱে অপমান কৰিছে তো আপোনাৰ প্ৰতিক্ৰিয়া কি হ'ব অসমৰ চাৰিসীমাৰ ভিতৰৰেই এটা উল্লেখযোগ্য সমষ্টি হ'ল যমুনামুখ আৰু এই যমুনামুখৰ জনপ্ৰতিনিধি হিচাপে নিৰ্বাচিত হৈ আহিছে সন্মানীয় সিরাজউদ্দিন আহমদ ডাঙৰীয়া আজমল ডাঙৰীয়াই আৰু তেখেত এজন শিক্ষিত ব্যক্তি কিন্তু তেখেতে আজি দুদিনমান আগতে অসমীয়া ভাষা নকওঁ অসমীয়া ভাষা নাজানো অসমীয়া ভাষা কেইজনে বুজি পায় ইত্যাদি কথাৰে অসমীয়া ভাষাক যিধৰণে তেখেতে উপলুৱা কৰিছে আমি তেখেতক এই মন্তব্যত অতিকৈ মৰ্মাহত হৈছোঁ কিয়নো দশম খ্ৰীষ্ট দশম শতিকাতেই উৎপত্তি হোৱা এই অসমীয়া ভাষাটো আজি আমাৰ উত্তৰ পূৰ্বাঞ্চলৰেই এটা মুখ্য ভাষা এই ভাষাটো আমাৰ হিন্দু মুছলমান খ্ৰীষ্টান আদি সকলো জাতিয়ে ইয়াক মুখ্য ভাষা হিচাপে বিবেচনা কৰি আহিছে আৰু সকলোৱে ইয়াত স্কুলবিলাকতো বিদ্যালয়ত শিক্ষা গ্ৰহণ কৰি আহিছে তাৰপিছতো এজন জনপ্ৰতিনিধি হিচাপে সিরাজউদ্দিন আজমল ডাৱৰীয়াই যিধৰণে অসমীয়া ভাষাক উপলুৱা কৰি আজি মিডিয়া যোগে তেওঁ এটা অসমীয়াসকলক অপমানিত কৰিব খুজিছে তাৰ বাবে আমি অসম সাহিত্য সভাৰ এজন আজীৱন সদস্য হিচাপে তেখেতক গৰিহণা দিয়াই নহয় আমি এই ক্ষেত্ৰত তেখেতক অতি পলমে ক্ষমা খুজিবলৈ দাবী উত্থাপন কৰিছোঁ ধন্যবাদ হয় এই আপোনালোকে শুনিলে যে অসমীয়া ভাষাক চৰম অপমান কৰা সন্দৰ্ভত অসম সাহিত্য সভাৰ এজন আজীৱন সদস্য কৈলাশ কলিতাই ইতিমধ্যে প্ৰতিক্ৰিয়া ব্যক্ত কৰিলে তেখেতে দাবী উত্থাপন কৰিছে যে সিরাজউদ্দিনে যিটো অসমীয়া ভাষাৰ ওপৰত যিটো মন্তব্য কৰিছিলে সেই মন্তব্যৰ ওপৰত ক্ষুব্ধ হৈছে আৰু অতি সোনকালেই সিরাজউদ্দিনে অসমীয়া লোকসকলৰ মাজত আহি তেওঁ ক্ষমা খুজিব লাগে বুলি দাবী উত্থাপন কৰিছে আৰু আমাৰ মাজত এজন আমাৰ পূবচুমীয়া গৰেমাৰী শাখা ছাত্ৰ সন্থাৰ সভাপতি ৰফিকুল ইছলাম তেখেতেও প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে তেখেতে কি কয় আমি জানিবলৈ বিচাৰিম আপুনি কি ক'ব হয় চাওক আমাৰ অসমৰ চৰকাৰী ভাষা হ'ল অসমীয়া ভাষা আজি এই অসমীয়া ভাষাক প্ৰত্যেকজন ব্যক্তিয়ে আমি সকলোৱে আঁকোৱালি ল'ব লাগিব আজি তেওঁ যি মিডিয়া যোগে যেনেকুৱা কথাবোৰ মন্তব্য কৰিছে এয়া আচলতে আমাৰ অসমৰ কাৰণে শুভ লক্ষণ নহয় আৰু আমি এটা কথা ক'ব বিচাৰোঁ আমি যদি অসমত থাকোঁ তেন্তে অসমক ভাল পাব লাগিব নিজৰ গাঁৱক ভাল পাব লাগিব নিজৰ মাতৃৰ প্ৰতি শ্ৰদ্ধা থাকিব লাগিব আৰু যদি তেনেকুৱা নিজৰ মাতৃৰ প্ৰতি শ্ৰদ্ধা নাই তেন্তে জনসাধাৰণে সেৱা কেনেকৈ আগবঢ়াব গতিকে এই হিচাপত আমি ক'ব বিচাৰোঁ আৰু দ্বিতীয়বাৰ তেখেতক কৈছোঁ আমি সকীয়াই দিছোঁ যাতে দ্বিতীয়বাৰ এনেকুৱা ভাষা মুখেৰে প্ৰকাশ নাপায় আমি তেওঁক সতৰ্ক থাকিবলৈ কৈছোঁ আৰু আহ্বান জনাইছোঁ যাতে তেওঁ গোটেই অসমবাসীৰ ওচৰত ক্ষমা খোজে তাৰ দাবী জনাইছোঁ হয় সদসম ছাত্ৰন্তৰ এজন বিষয়ববীয় মন্তব্য কৰিছে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে যে যদি অসমৰ বায়ু পানী সেৱন কৰি যদি আমি থাকিব বিচাৰোঁ গতিকে অসমীয়া ভাষাক আমি আপোনভাৱে আদৰি ল'ব লাগিব আৰু এই বিষয়ে আৰু এজন ব্যৱসায় সন্থাৰ সম্পাদক আছে গৰেমাৰী ব্যৱসায় সন্থাৰ সম্পাদক আছে আব্দুল ছালাম তেখেতেও প্ৰতিক্ৰিয়া ব্যক্ত কৰিবলৈ বিচাৰিছে যে দাদা আপুনি কি ক'ব হয় আজি ছ'চিয়েল মিডিয়াৰ যোগেদি দুদিনমান আগত যমুনামুখৰ বিধায়ক সিরাজউদ্দিন আজমলৰ মুখত এটা বক্তব্য শুনিছোঁ অসমীয়া ভাষাৰ লৈ যি বিৰূপ
প্রতিক্রিয়া তেখেতে ব্যক্ত করেছে। সেই বক্তব্যর বাবদ আমি অসমবাসী লজ্জিত। তেওঁ এজন অসমৰ মানুহ, অসমতে অসমৰে বিধায়ক, অসমীয়া ভাষা ক'ব নালাগে, ক'ব নাজানো, এই বক্তব্যটো অসমীয়া অসমৰ কাৰণে অপমানজনিত ভাষা হৈছে। গতিকে তেখেতক আমি সকীয়াই দিব বিচাৰিছোঁ যে অতি সোনকালে তেওঁ অসমবাসীৰ ওচৰত যি বক্তব্য কৰিছে ইয়াৰ লৈ ক্ষমা খুজিবৰ কাৰণে আমি অনুৰোধ জনাইছোঁ তেখেতক। হয়, সকলে একপক্ষে কৈছে যে সিরাজউদ্দিন ডাঙরিয়ায় তেখেতে যেটা মন্তব্য করেছে সেই মন্তব্যটো উঠাই লব লাগে আর ক্ষমা খুঁজব লাগে, সকলে প্রতিক্রিয়া ব্যক্ত করেছে। আর আমি এজন সচেতন যুবক হিসাবে, আমি এজন যুবক হিসাবে সঞ্জিৎ কুমার বসাকরপর মন্তব্য বিচারিম যে আপনি এজন সচেতন যুবক হিসাবে আপনি কি অনুভব করেছে যে সিরাজউদ্দিনে অসমীয়া ভাষাক অপমান করেছে? হয়, দুদিন আগত যে সিরাজউদ্দিনে যে অসমীয়া ভাষাক লই যে মন্তব্য রাখিছে এটা খুব বেয়া কথা। কারণ আমি অসমীয়া, আমি অসমত জন্মগ্রহণ করেছো, অসমৰ প্রত্যেকজন মানুহেই অসমীয়া। গতি তেখেতক আমি অতি শীঘ্রে অসমবাসীর ওসরত ক্ষমা খোঁজার কারণে আহ্বান জানাইছো। হয়, সকলে একমুখে কৈছে যে সিরাজউদ্দিনে যেটো অসমীয়া ভাষাক অপমান করেছে সেই অপমানের উপর রাজ্যের সকল দল সংগঠনে এটা কথাই কবলে বিচারিছে যে তেখেতে কোয়া কথাটা আসলে ঠিক হওয়া নাই, তেখেতে কোয়া কথাটা উঠাই লব লাগে।